হ্যালো গাইসাম বাইক ইউটিউব চেনল ডিগেডা জিরো পয়েন্ট প্লাস আৰু আজের এই ভিডিঅটোত আলোচনা করি যে অসম পুলিশ বা অসম পুলিশ কামান্ডো বেটেলিয়ান নাইবা সিভিল ডিফেন্সের আবার মানে ডি জি সি ডিএন সি সি ডি জি বুঝে আছে তার গ্রেড ফোর পোস্ট জইন করব সেই জব প্রফাইল স্পেশালি আজি কথা পাতিম বার বারের বিষয়ে মানে দুজন মানুষ কমেন্ট করে আসে যে বার বারও জব বুজাই বুঝাই কিমান কি দরমা পাম ডিউটি হ্যাঁ বহুতে হয়তো জানে যে ইয়াত আহি কিনে কেনেকুৱা ডিউটি হ'ব বা কিমান ঘণ্টা ডিউটি কৰিব লাগিব কিন্তু বহুতেই এতিয়া চাকৰি হৈ গ'ল তথাপি বহুতে গম নাপায় যে ইয়াত আহি কিনে কেনেকুৱা ডিউটি হ'ব আৰু সেইসকলৰ কাৰণে এই ভিডিঅ'টো হেল্পফুল হ'ব মানে যিসকলে এতিয়া নতুনকৈ জইন কৰিব বা যিসকলে অহা বছৰ ইণ্টাৰভিউ দিব সেইসকলৰ কাৰণেও ভাল হ'ব যে জানি থ'ব পাৰিব কেনেকুৱা ডিউটি হ'ব বাকী এ বি ইউ বি ডিউটিৰ বিষয়েটো চবেই জানাই সদায় লগে পাই থকা বা দেখা পাই থকা ৰাস্তাত হওক বা থানাত হওক যিকোনো জেগাত দেখা পাই থকা কিন্তু গ্ৰেট ফ'ৰসকলক প্ৰায় তেনেকৈ দেখা নোপোৱা কাৰণ গ্ৰেট ফ'ৰসকল বেছিভাগ হেড কোৱাৰ্টাৰৰ ভিতৰত নিজৰ নিজৰ ট্ৰেডৰ কাম কৰে আৰু স্পেচিয়েলি আজি ক'ব আৰম্ভ কৰিছোঁ বাৰ বাৰৰ ডিউটি ডিউটি কেনেকুৱা হ'ব বা কিমান ঘণ্টা ডিউটি কৰিব লাগিব বাৰ বাৰৰ ডিউটি তিনিটা চাৰিটা ধৰণৰ থাকে মানে কি স্পেচিয়েলি এটা ক'বলৈ গ'লে হ'ল প্ৰত্যেকটা হেডকোৱাৰ্টাৰতে বাৰ বাৰবিলাক স্পেচিয়েলি হেডকোৱাৰ্টাৰতে থাকে দুই এজন হয়তো কোনোবা ডাঙৰ ছেকশ্যন থাকক বা ডাঙৰ যদি কোনোবা প্লাটোন থাকে যদি বহুতজন মানুহ থাকে একেলগে বা বেটেলিয়নৰ হওক অফিচাৰ হওক তেনেকৈ তেনেকুৱা ক্ষেত্ৰত মানে দুই এজন বাৰ বাৰ তেনেকৈ পষ্টিং হয় কিন্তু নৰ্মেলি মানে কি এনে হেডকোৱাৰ্টাৰত থাকে আৰু হেড কোৱাৰ্টাৰত এখন ধৰি লওক আপোনালোকৰ চেলুন থাকে যেনেকৈ বাহিৰৰ দোকান থাকে তেনেকুৱা এখন চেলুন থাকে তাতে ধৰি লওক একেলগে চাৰিজন পাঁচজন এনেকৈ চলি ৰাতিব পৰা সুবিধা থাকে আৰু তিনিজন চাৰিজন বাৰ বাৰো তেনেকৈ তাতে পষ্টিং হৈ থাকে মানে ডিউটি কৰিব লাগে আৰু ডিউটিবিলাকৰ টাইমিঙতো এনেকুৱা হয় যিকেইটা হেড কোৱাৰ্টাৰত থাকে সিহঁতৰ ডিউটি মানে এনেকুৱা হয় প্ৰত্যেকটা হেডকোৱাৰ্টাৰত টাইমিংটো অলপ বেলেগ বেলেগ হয় ধৰি লওক মই আমাৰ বেটেলিয়নতো কৈছোঁ যিহেতু বেটেলিয়নত মই আছোঁ মানে সেইটো বেটেলিয়নত এনেকুৱা হয় ৰাতিপুৱা সাতটা বজাত খুলিব লাগিব মানে গোটেইকেইজন বাৰ বাৰ যিকেইজন বাৰ বাৰ তাতে ডিটেইল হৈ থাকিব সেইকেইজনে সাতটা বজাত মানে সেই চেলুনখন খুলিব লাগিব খুলি কিনে প্ৰায় দহটা চাৰে দহটামান বজাত বন্ধ কৰি দিয়ে বা এঘাৰটাও বাজে কেতিয়াবা আৰু সেইখিনি টাইমত কোনোবা বেটেলিয়নৰ মানুহে হওক বা কোনোবা অফিচাৰে হওক যিকোনো মানে ডিপাৰ্টমেণ্টৰ লগত জড়িত থকা মানুহে যদি কোনোবাই চুলি দাঢ়ি খাটিব খোজে সিহঁতৰ মানে চুলি দাঢ়ি ফাটিব লাগিব আৰু বাৰ্মাৰসকলৰ বেছিকৈ অলপ মানে কাম বাঢ়ে কেতিয়া যিহেতু যোনটো বেটেলিয়নত আপোনালোকে পষ্টিং আছে সেইটো বেটেলিয়ন যদি ট্ৰেইনিং চেণ্টাৰ হয় এ ডি ইউ বিৰো হ'ব পাৰে বা তোমাৰ স্পৰ্টছ পাৰ্টিৰো হ'ব পাৰে যি নহওক পুলিচত যদি ট্ৰেইনিং হয় সেইটো চেণ্টাৰত তেতিয়াহ'লে আপোনালোকৰ যেতিয়া নতুনকৈ ল'ৰা ৰিক্ৰুট আহিব যেনেকৈ এইবাৰ ফৰ্তি হ'ব এ ডি ইউ বিত বা যিকোনো বিভাগত ফৰ্তি হওক সেইকেইটা ল'ৰাৰ মানে কি গোটেইকেইজন ল'ৰাৰ একেলগে চুলি কাটিব লাগিব পাৰে আৰু বাকী নৰ্মেলি যেতিয়া ৰেকৰ্ড নাথাকে তেনে তেতিয়া ইমান বেছি ডিউটি নাই প্ৰায় বেছিভাগ হেডকোৱাৰ্টাৰৰ মানুহে ৰাহিৰতে চুলি কাটে প্ৰায় দুই এজনে হয়তো তেনেকৈ কাটে ধৰি লওক আপুনি চুলি কাটক নাকাটক পিছৰ কথা কিন্তু আপোনালোকে সাতটা বজাৰ পৰা দহটা বজালৈকে আপোনালোকৰ প্ৰথম চিফ্টটো আপোনালোকে সাতটা বজাৰ পৰা দহটা বজালৈকে আপোনালোকে তাতে থাকিব লাগিব কোনোবাই গ'লে চুলি কাটিলে কোনোবাই নগ'লে আপোনালোকে নিন্দাচ মোবাইল চাই বা বহি দিনটো কটাই দিলেই হ'ল আৰু বাকী দহটা বজাত আহি কিনে আপোনালোকৰ নিজৰ কামখিনি কৰি ভাত পানী খোৱা লোৱা কৰি বা আপোনালোকৰ যিখিনি নিজৰ কাম থাকে সেইখিনি কৰি উঠি আপোনালোকৰ আকৌ আঢ়ৈটা বজাত মানে আঢ়ৈটা বজাত বন্তি হয় তেনেকুৱা টাইমত আৰু আঢ়ৈটা বজাত আপোনালোকে দোকানখন আকৌ অ'পেন কৰিব লাগিব আপোনালোকৰ চেলুনখন সেইখন অপেন কৰি কিনে প্ৰায় আপোনালোকৰ আঢ়াৰ পৰা চাৰে চাৰিটা মান বজালৈকে ধৰি লওক আবেলি দুই ঘণ্টা আৰু আৰু ধৰি লওক ৰাতিপুৱা তিনি ঘণ্টা মানে কি আপোনালোকৰ গোটেই চৌবিশ ঘণ্টাৰ ভিতৰত পাঁচ ঘণ্টা ডিউটি বুলি ধৰি লওক কেতিয়াবা যদি কিবা ফ্ৰী থাকে মানুহ বেছি থাকে কেতিয়াবা অকণমান বেছি টাইম থাকিব লাগিব পাৰে কিন্তু আপোনালোকৰ নৰ্মেলি তেনেকুৱা ডিউটিয়ে হয় খালী যেতিয়া ৰিক্ৰুট থাকিব মানে নতুনকৈ যেতিয়া বৰ্ড ট্ৰেইনিং পাৰ্টি আহিব তেতিয়া অলপ কামটো বাঢ়ে তেতিয়া গোটেই দিনটো চুলি কাটি থাকিব লাগিব পাৰে আৰু তাৰ সেইটো হৈছে এক নম্বৰ ডিউটি আৰু তাৰ উপৰি এটা আছে আপোনালোকৰ যিটো বেটেলিয়নত থাকে তাত যিটো কামাণ্ডেণ্ট থাকিব বা যিখিনি ধৰি লওক তাৰে যিটো চিঅ চিঅ চাৰ থাকিব চিঅ চাৰ থাকিব তাৰ লগতো স্পেচিয়েলি এজন ৰাখি দিয়ে তেতিয়াহ'লে মানে তেওঁৰ সদায় চেভিং কৰিব লাগিব আৰু যেতিয়া যি চুলি চুলি কাটিব বিচাৰে তেতিয়া চুলি কাটি দিব লাগিব তাৰ একো বেলেগ ব্যক্তি নাথাকে স্পেচিয়েলি চি অ' চাৰৰ লগত বা চি অ' চাহাবৰ লগত থাকিব তেনেকৈ প্ৰত্যেকটা বেটেলিয়নতে নাথাকে দুই এজন দুই এটা বেটেলিয়নত থাকে আৰু নৰ্মেলি কি হয় নৰ্মেলি ধৰি লওক যিখিনি আপোনালোকৰ চেলবোৰত থাকে যিদিনাখন চি চিঞ চাহাবৰ কিবা কাম ওলাব তাৰে যিকোনো এজনক মানে কি মাতি দিব বাকী চিঞ চাৰৰ ঘৰত গৈ কিনে বা চিঞ চাহাবৰ ঘৰত গৈ কিনে ঘৰত মানে বাংলাত আৰু মানে যিটো মেটেলত বাংলা থাকিব বা কোৱা আমি কোৱাটাৰ বুলি ক'লে ভালকৈ বুজি পাবা মানে চিঞৰ চাৰে য'ত থাকিব তাতে গৈ কিনে মানে কি নিজৰ সামগ্ৰীখিনি কেঁচি হওক বা মেচিনেৰে চুলি কাটা যিখিনি আছে সেইখিনি লৈ কিনে চিঞ চাৰৰ নিজৰ বাংলাত গৈ কিনে আপোনালোকে কামখিনি কৰি দি আহিব লাগিব আৰু বাকী যিকেনেকৈ ধৰি লওক কোনোবা ইনস্পেক্টৰ হওক বা আপোনালোকৰ হেড কোৱাৰ্টাৰত থকা ডি এছ পি হওক সেইসকলে কেতিয়াবা মাতিব ধৰি লওক আপোনালোকে চেলমত আপোনালোকে তিনিজন একেলগে একেলগে ডিউটি কৰে তিনিজন আপোনালোকে বাৰ বাৰ আছে তাৰে ভিতৰত যিকোনো কোনোবা এজনে গৈ কিনে যিজন অফিচাৰে মাতে কোনোবা ডি এছ পি হওক ইনস্পেক্টৰ হওক সিহঁতৰ যোনটো কোৱাৰ্টাৰত থাকিব কোনোবা এটা টাইমত মাতিব সদায় নামাতে ধৰি লওক প্ৰত্যেকতে সদায়তো চলি নাথাতে ধৰি লওক নৰ্মেলি নিজৰ ছেভিংখিনি নিজে কৰি লয় কিন্তু মানে কি চুলিখিনিতো নিজে কাটিব নোৱাৰে ধৰি লওক মাহত এবাৰ বা দুবাৰ চুলি কাটিব ধৰি লওক আপোনালোকৰ বেটেলিয়নত যদি চাৰিজন বা পাঁচজন ইনস্পেক্টৰ থাকে বা এজন ডি এছ পি থাকিলে চিঅ'ৰটো এজনে থাকিব বা যিখিনি হাই ৰেংকৰ অফিচাৰ প্ৰায় ধৰি লওক দহ পোন্ধৰজন তেনেকৈ হাই ৰেংকৰ অফিচাৰ থাকিব সেই দহ পোন্ধৰজনক আপোনালোকে নিজৰ সেই সিহঁতে যোনটো কোৱাৰ্টাৰত থাকে বা যোনটো বাংলাত থাকে তাতে গৈ কিনে কাম কৰি দি আহিব লাগিব কাম মানে কি চুলি কাটা হওক ছেভিং হওক আৰু বাকী নৰ্মেলি কোনো বিশেষ একো ডিউটি নাই নৰ্মেলি ডিউটিত দহটাটো এইফালে এঘণ্টা বুলি ধৰি লওক এনেইতো দহটা যে বন্ধ কৰে তথাপিও এঘণ্টা বুলি ধৰি লওক ধৰি লওক এইফালে চাৰি ঘণ্টা আৰু আবেলি দুই ঘণ্টা মানে কি ধৰি লওক ছয় ঘণ্টা ডিউটি বুলি ধৰি লওক মানে আপোনালোকৰ গোটেই চৌব্বিছ ঘণ্টা ছয় ঘণ্টা ডিউটি বাকী ৰাতি কোনো তেনেকুৱা ডিউটি নাই আপোনালোকৰ ৰাতি এনেকৈ বাৰ বাৰো কোনো এক্সট্ৰা ডিউটি নাথাকে বাকী কুকমেন হ'লে থাকে কিন্তু বাৰ বাৰো তেনেকৈ ৰাতি কোনো এক্সট্ৰা ডিউটি নাই নিজৰ সেইখিনি সেই সেই দুটা টাইম ভালকৈ চলাই নিলেই হ'ল আৰু বাকী নৰ্মেলি মই ক'বলৈ গ'লে প্ৰায় বেছিভাগ মানুহে বেটেৰীত মানে হেডকোৱাৰ্টাৰত চুলি নাকাটেই চবে আজিকালি কিয় ল'ৰা সোমাইছে নতুন নতুন ল'ৰা চবে অলপ নিজা নিজা ডিজাইনত কাটে কাৰণ হেডকোৱাৰ্টাৰত চুলি কাটিলে জানে আপোনালোকে চব মানে কি পুলিচ কাট লগাই দিব সেইকাৰণে মানে কি বাহিৰতে চলি আটাই নৰ্মেলি বেছি থাকে আৰু বাকী বিশেষ তেনেকৈ ভিৰ কাম নপৰে আৰু বাকী বহুতেই দৰমহাৰ বিষয়ে জানিব বিচাৰে দৰমহাৰ বিষয়েটো জানেই চবেই নিজে হিচাপ কৰিলেই হ'ল তথাপি আপোনালোকক এটা মই ভিডিঅ' বনাইছিলোঁ প্ৰায় এবাৰ ডৰমাহমান আগতে তাৰ মই ভিডিঅ' বনাইছিলোঁ সেইটো ভিডিঅ'ত ফুল ডিটেইলছত কোৱা আছে কেনেকৈ দৰমহা বাঢ়ে বা কিমান দৰমহা আপোনালোকে জইন কৰি পাব আৰু বাকী যিসকলে কামাণ্ডো মেডিঙেলত জইন কৰে বা চিভিল ডিফেন্সত জইন কৰে সেইসকলৰ দৰমহা কেনেকুৱা হ'ব সম্পূৰ্ণ বুজাই দিয়া আছে বাকী অনুমানিক ধৰি থওঁক সেইটো ভিডিঅ' চাব ডিছক্ৰিপশ্যনত দি দিম বাকী অনুমানিক ধৰি থওঁক আপোনালোকে এইবাৰ জইন কৰি কিনে যিকোনো ট্ৰেডতে হওক প্ৰথম জইন কৰি কিনে আপোনালোকে টুৱেণ্টি ছিক্স থাউজেণ্ড প্লাছ পাব মানে ছাব্বিছ হাজাৰ টকা অলপ ওপৰত পাব পাৰে দুই এশ টকা বেছি পাব প্ৰথম মাহৰ পৰাই আৰু যিসকলে কামাণ্ড বেটেৰীত জইন কৰা সিহঁতে তোমাক ত্ৰিছশ টকা এটা এক্সট্ৰা পাবা প্ৰায় ধৰি লওক ত্ৰিছ ত্ৰিছ হাজাৰ টকা প্লাছ পাব আৰু বাকী এইটো ভিডিঅ' এইখিনিয়েই আছিল বাকী বাৰ বাৰৰ বিষয়ে কোনো ডাউট নাথাকিব আৰু ইয়াৰ পিছত যদি কোনোবাই যদি বেলেগ ট্ৰেডৰ বিষয়ে জানিব বিচাৰে তলত কমেণ্টত জনাই দিব যে কোনটো ট্ৰেডৰ বিষয়ে আপোনালোকে ভাল ধৰণে জানিব বিচাৰে বাৰ বাৰত বেছি থাকে বাকী এইটো ভিডিঅ' এইখিনিয়েই আছিল যদি ইনফৰ্মেশ্যনটো ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বিচাৰিলেকে আপোনালোকৰ এনেকুৱা সেইটো আপডেট কৰি থাকিম যে কোনটো ট্ৰেইনৰ বিষয়ে কি জানিব বিচাৰে বা নতুনকৈ কিবা ভেকেঞ্চি ওলালে আপোনালোকক আপডেট কৰি দিম বাকী যিসকলৰ এইবাৰ চাকৰি হ'ল সেইসকললৈ আকৌ এবাৰ কংগ্ৰেছুলেশ্যন জনাইছোঁ বাকী ভালকৈ চাকৰিটো কৰিলে হ'ল আৰু যিসকলৰ এইবাৰ বেয়া হ'ল সেইসকলৰ টেনচন ল'বলগীয়া নাই নৱেম্বৰত আকৌ ভেকেঞ্চি ওলাব সেই তাতে এপ্লাই কৰি দিবা আৰু চবেই এটা এটা লাইক কৰি দিবা এইখিনিয়ে আছিল ধন্যবাদ